নমস্কাৰ। আজি আমি ডক্টৰ গীতাৰ্থ বৰুৱা পালমনলজিষ্ট হাওঁফাওঁ ৰোগৰ বিশেষজ্ঞ তেওঁৰ লগত দীৰ্ঘদিন ধৰি হৈ থকা কাহ মানে ক্ৰনিক কাফৰ বিষয়ে 5টা কমন প্ৰশ্ন আলোচনা কৰিম। নমস্কাৰ। মোৰ প্ৰথম প্ৰশ্নটো হৈছে ক্ৰনিক কাফ বা দীৰ্ঘদিন ধৰি হৈ থকা কাহ মানে কি? যোনবোৰ কাহ 8 সপ্তাহতকৈ বেছি হৈ থাকে সেইবোৰকে ক্ৰনিক কাফ বুলি কোৱা যায়। এতিয়া যোনবোৰ কাহ 3 সপ্তাহতকৈ কম হয় সেইবোৰক আমি কওঁ একিউট কাফ। যোনবোৰ কাহ 3 to 8 উইকছ থাকে সেইবোৰক কয় সাব একিউট কাফ, আৰু যোনবোৰ কাহ 8 সপ্তাহতকৈ বেছি থাকে সেইবোৰে হয় দীৰ্ঘদিনীয়া কাহ বা ক্ৰনিক কাফ। মোৰ দ্বিতীয় প্ৰশ্নটো হৈছে ক্ৰনিক কাফ অৰ্থাৎ দীৰ্ঘদিন ধৰি হৈ থকা কাহ কি বেমাৰত হ'ব পাৰে? ক্ৰনিক কাফ বিভিন্ন বেমাৰত হ'ব পাৰে, যেনে এলাৰ্জিক কাফ, এজমা, টিবি, COPD, ব্ৰংকেক্টেচিছ, লাং কেঞ্চাৰ, চাইনাচাইটিছ বা এচিডিটি। ইভেন যোনবোৰ মানুহৰ খুব বেছিকৈ এচিডিটি বা গেছৰ প্ৰব্লেম হয় তেওঁলোকৰো ক্ৰনিক কাফ হ'ব পাৰে। ইয়াত মই এটা গুৰুত্বপূৰ্ণ কথা ক'ম আপোনালোকক, কি আমাৰ OPDত কিছুমান পেচেণ্ট আহে, তেওঁলোকে কয় কি 2-3 মাহৰ পৰা আমাৰ কাহটো ভালেই হোৱা নাই, আমি এণ্টিবায়'টিক খাই আছোঁ, কাফ চিৰাপ খাই আছোঁ, তথাপিও আমি ভাল পোৱা নাই। কিয় আমি ভাল পোৱা নাই এইটো প্ৰশ্ন সোধে। ইয়াত মই এইটো ক'ম, ছাপ'জ মানুহ এজনৰ এজমা হৈ আছে বা COPD হৈ আছে, আৰু তেওঁ যদি এজমাৰ ট্ৰিটমেণ্ট নকৰি অকল কাফ চিৰাপ আৰু এণ্টিবায়'টিক খাই থাকে, তেতিয়া তেওঁৰ কাহটো কেনেকৈ ভাল হ'ব? এতিয়া কোনোবা এজন মানুহৰ যদি চাইনাছৰ প্ৰব্লেমৰ কাৰণে এই ক্ৰনিক কাফটো হৈ আছে আৰু তেওঁ চাইনাচাইটিছৰ ট্ৰিটমেণ্ট নকৰাই অকল যদি কাফ চিৰাপকেইটা খাই আছে, তেতিয়াও তেওঁৰ কাহটো ভাল নহ'ব। কোনোবা মানুহৰ ধৰক টিউবাৰকুলোচিছ হৈ আছে, TB হৈ থাকিলে অকল এণ্টিবায়'টিকেদি TB বেমাৰটো ভাল নহয়, আৰু TB বেমাৰটো ভাল নহ'লে কাহটো হৈ থাকিব। সেইকাৰণে যোনবোৰ কাহ আপোনাৰ 8 সপ্তাহলৈ কাফ চিৰাপ বা এণ্টিবায়'টিকত ভাল নহয়, সেই কাফবোৰ সদায় ভাবিব লাগে কাফবোৰ নৰ্মেল বেমাৰ এটাৰ কাৰণে হোৱা নাই, কিবা আণ্ডাৰলাইন কজ এটা আছে। আৰু যেতিয়ালৈকে আমি আণ্ডাৰলাইন কজটো, লাগিলে এজমা হয় বা ব্ৰংকাইটিছ হয় বা যি বেমাৰটো, যেতিয়ালৈকে আমি ঠিক নকৰোঁ এই ক্ৰনিক কাফটো আমাৰ হৈয়ে থাকিব। হয়, মোৰ তৃতীয় প্ৰশ্নটো হৈছে অকল কাফ চিৰাপ খালে এই দীৰ্ঘদিন ধৰি হৈ থকা কাহ আমি ভাল পামনে? চব কাফ চিৰাপেদি এইটো প্ৰশ্ন যোনবোৰ পেচেণ্ট আমাৰ OPDত আহে, বহুতে কয় কি মই 3 মাহৰ পৰা কাফ চিৰাপ খাই আছোঁ, মই ভাল পোৱা নাই। কিছুমানে কয় কাফ চিৰাপৰ লগত আমি এণ্টি এলাৰ্জিকো খাই আছোঁ, তথাপিও ভাল পোৱা নাই। চ' ছাপ'জ এজন মানুহৰ এজমা হৈ আছে আৰু তেওঁ যদি অকল কাফ চিৰাপ খাই থাকে, তেওঁৰ কাহটো কেতিয়াও ভাল নাপায়, কাৰণ যেতিয়ালৈকে এজমাটো ট্ৰিটমেণ্ট নহয় তেতিয়ালৈকে কাহটো ঠিক নহ'ব। এজন যদি মানুহৰ আপোনাৰ TB হৈ আছে আৰু তেওঁ সেই কাহটোৰ কাৰণে অকল কাফ চিৰাপ খাই আছে বা কিবা এটা টেবলেট খাই আছে, তেতিয়া তেওঁৰ বেমাৰটো ঠিক নহ'ব। চ' আমি দেখোঁ কি ক্ৰনিক কাফত কাফ চিৰাপৰ একো ৰোল নাই। কাফ চিৰাপে অলপ দেৰিৰ কাৰণে এজ এ কাফ চেপ্ৰেচেণ্ট অলপমান তেওঁলোকে কাফ চিৰাপে হেৰি কৰে, যোনটো কাম হয় খুব বেছি আপোনাৰ 1-2 ঘণ্টা কাম কৰে, তাৰপিছত মানুহজনৰ আকৌ আহে কাহটো। কাৰণ কাফ চিৰাপে আপোনাৰ কাহৰ মেইন বেমাৰটো, স্পেচিয়েলি ক্ৰনিক কাফবোৰৰ, তাত কাফ চিৰাপে ভাল কৰিব নোৱাৰে। হয়, মোৰ চতুৰ্থ প্ৰশ্নটো হৈছে এই দীৰ্ঘদিন ধৰি হৈ থকা কাহ মানে ক্ৰনিক কাফ লক্ষণবোৰ চাই আমি কি কাৰণত হৈছে গম পাব পাৰোঁ নেকি? নিশ্চয়, আমি মানুহ এজনৰ লক্ষণবোৰ সুধি পেলাই বা লক্ষণবোৰ গম পাই আমি ক'ব পাৰোঁ কি ক্ৰনিক কাফটো কি কাৰণে হৈ আছে। এতিয়া এজন মানুহৰ যদি উশাহ নিশাহ কষ্ট হয়, তাৰ লগত যদি বুকুৰ ঘৰঘৰণি চাউণ্ড এটা আহে, তেতিয়া আমি ভাবিব লাগিব কি এই মানুহজনৰ আইদাৰ এজমা, ব্ৰংকাইটিছ বা COPD নিচিনা কিবা বেমাৰ থাকিব, সেইকাৰণে সেই মানুহজনৰ কাফটো হৈ আছে। এতিয়া কোনোবা এজন মানুহৰ যদি কয় তেওঁৰ নাকটো ব্লক থাকে, তাৰপিছত খুব তেওঁৰ হেডেক হয়, মূৰ কামোৰে আৰু খুব চৰ্দি হয়, তেনেকুৱা আমি ভাবিব লাগিব চাগে এই মানুহজনৰ চাইনাচাইটিছৰ কাৰণে কাহটো হৈ আছে। কিছুমান মানুহে ক'ব পাৰে যেনেকৈ তেওঁ ধূলি বালিত গ'ল বা কিবা ধোঁৱা লাগিলে তেতিয়া লগে লগে তেওঁৰ বহুত কাহ হৈ যায়, চ' এই কাহটো আপোনাৰ এলাৰ্জিক কাহ হ'ব পাৰে।
তাৰ উপৰিও কিছুমান মানুহে কয় কি মই 4-5 মাহৰ পৰা মোৰ কাহ হৈ আছে, তাৰ লগত মোৰ ৱেইট লছ হৈছে, মোৰ খাবলৈ ইচ্ছা নোযোৱা হৈছে আৰু অলপ অলপ জ্বৰ মোৰ সদায় হৈ থাকে। তো তেনেকুৱা বিধ ইউজুৱেলি আমাৰ টিউবাৰকুলোচিছ TB বেমাৰটো হয়। তাৰ উপৰিও যদি কোনোবা মানুহৰ কাহৰ তেজ যায়, তেতিয়া সেইটো সদায় চিৰিয়াছ কণ্ডিশ্যন। যদি তেজ ওলাই যায় সেইটো আপোনাৰ TBৰ কাৰণে হ'ব পাৰে, ব্ৰংকেক্টেচিছৰ কাৰণে হ'ব পাৰে বা লাং কেঞ্চাৰৰ কাৰণে হ'ব পাৰে। চ' যোনটো কাফত তেজ ওলাই যায় সেইটো আমি ইমিডিয়েটলি তাৰ আমি এখন এক্সৰে কৰি তেওঁৰ ইমিডিয়েট ট্ৰিটমেণ্ট আমি ষ্টাৰ্ট কৰিব লাগে। কেতিয়াও মানে তেজ ওলোৱা কাফটোক আমি লাইটলি ল'ব নালাগে। হয়, মোৰ পঞ্চম প্ৰশ্নটো হৈছে দীৰ্ঘদিন ধৰি হৈ থকা কাহ বা ক্ৰনিক কাফৰ বাবে কি পৰীক্ষা কৰিব লাগে? চ' বেচিক ইনভেষ্টিগেশ্যনকেইটা যোনজন মানুহৰ ক্ৰনিক কাফ হৈ থাকে তেওঁলোকৰ কাৰণে এখন বুকুৰ এক্সৰে আৰু যাৰ খেকাৰ ওলাই খেকাৰৰ পৰীক্ষা, এই দুটা হয় চবচে বেচিক ইনভেষ্টিগেশ্যন, যাৰ কাহ 8 সপ্তাহলৈ ভাল নাপায়। এটা শেষ প্ৰশ্ন, পোষ্ট ক'ভিড কাফটো ক্ৰনিক কাফ নেকি? পোষ্ট ক'ভিড কাফটো একিউট হ'ব পাৰে, ছাব একিউট হ'ব পাৰে আৰু ক্ৰনিকো হ'ব পাৰে। কিয়নো আমি দেখিছোঁ কিছুমান ব্যক্তিৰ ক'ভিডত যোনটো কাহ হয় সেইটো 2-3 দিনতে ভাল হৈ যায়, কিছুমানৰ এসপ্তাহ বা 2 সপ্তাহ লাগে আৰু কিছুমান মানুহৰ পোষ্ট ক'ভিড কাফটো 2 মাহতকৈ বেছিও থাকে। চ' এই পোষ্ট ক'ভিড কাফটোৰ ৰূপ বিভিন্ন হয়, একিউট, ছাব একিউট আৰু ক্ৰনিক। আৰু যোনবোৰ পোষ্ট ক'ভিড কাফ ক্ৰনিক হয় মানে 2 মাহতকৈ বেছি থাকে, সেই মানুহবোৰৰ আমি এখন এক্সৰে কৰিব লাগে আৰু চাব লাগে কি আমাৰ হাওঁফাওঁটো কিমান এফেক্ট হৈছে, কি লাংছত কি হৈছে আৰু একৰ্ডিংলি তেওঁলোকৰ ট্ৰিটমেণ্ট কৰিব লাগে। ধন্যবাদ।